কোৰ পৰা উলিল তই অকলে অকলে আহিছে জুলি কত ন জুলি এটা কথা কওঁচোন এতিয়া দিন হৈছে না ৰাতি হৈ আছে তা গন্ধ মদৰ নিচাতে গমে নাপাওঁ এতিয়া দিন না ৰাতি জান মই তথাপিতে সুধচোন কওঁ কি হৈ আছে সেই তেৰিকা দিন হৈ আছে না জানা নেকি পাগলা তো অ পুচেউলি দুচোন মোদে এখা নাই কেনকে গম পালি মই জুলিক লগ কৰা বুলি হে মোক কলব গোটেই আংকুল সখীয়ে কৈছে তই যদি ইবাৰ কিবা উল্টা পুল্টা লগা নহয় তোক কিন্তু সুধাই নেৰম কৈ দিল মিছা কথা ক'ব পাৰে সি সি মোক লগেই পোৱা নাই কেনকে ক'ব পাৰলা সি মোক লগ পাৱা বুলি হে লগ পোৱা নাই তেনেহলে কোনটো সঁচা কোনটো মিছা এতিয়াই মই প্ৰমাণ কৰি দিম দেচ আহা মোৰ লগত থৈয়ে ভাল লাগো না নালাগে থৈ আহিবা চব কথা ফেচলা কৰি দিম নকৰো মই যাওঁ একো নাই আহ আহ এতে খাৰা হৈ থাক আজি দুধকা দুধ পানীকা পানী হৈ যাব বাবা মায়ো নাই পথাৰত গেছি আংকুল সখী আছে কিজানি আকালাই আংকুল সখীয়ে এই আংকুল সখীয়ে ক'ত আছানো তই হেই ক'ত মৰলিনো তই ওলাই নাহা কিয় ক'ত আহিব সি ফুলকাম কৰিছিল নাহে সি ও এই আমকাৰা মাই ভয় খোৱা ভকত নহয় বনৰ বাঘকে ভয় নকৰে আৰু মানুহক কি ভয় কৰিব সেনেহেন কথা দিছে মনে মনে থাক তোৰ সেনেহেন কথা তই এষাৰ কথা ক গেষ্টিকে কাবাক লগ পাইছিনে নাই কিয় নাপামে ইমান মানুহ লগ পাইছো মই ভাল মানুহ বেয়া মানুহ কোলা মানুহ বোকা মানুহ মাইকী মানুহ মোটা মানুহ এতিয়া মনে মনে থাক মই তোক সিগিলাখান কথা সোধা নাই আংকুল সখীক খুজছো কওঁ গেষ্টিকে এজনী ছোৱালীক লগ নোপোৱা নহয় পাইছে ঐ বান্দৰ মোৰ অন্যকেইটা জুলিক লগ পোৱা বুলি বোলো মই মই কত জুলিক লগ পোৱা বুলি কৈছো মই ছোৱালী এটাৰহে কথা কৈছো আচ্ছা চেৰকা গেষ্টিকে যদি জুলিক লগ পোৱা নাই জুলিৰ নিচিনা হাই লাখ ছোৱালী এজনীক লগ পাইছে কি উল্টা পুল্টা বকি আছা দেশ ই জুলিক লগ পাইছে না সিটো কথা নকাকিয়া এই পুখী কুকুৰ নকাকিয়া সঁচা কথাটো মানে পাইছিল পাইছিল জুলিক লগ পাইছিল আরে রে কি নো কথা কইনু কিটা নো মই জুলিক লগ পালু এ বেলেগ এটা এজন শেয়ার লগ পাইছো ও গেষ্টিক কথা খলাব চেষ্টা নকৰিবি কে তই জুলিক লগ কৰবা গেছিলি আৰু কি কথা পাতিলে মোক ক এতিয়া হি ইমান কথা কেনেকে কব মোদর নিশ্চিত আছিল তো বাহিরে গেছে হয় না গেষ্টিক ওই হুকি কুকুর মই গিতে বুরখন দিলু এ হা তুই এজন মিষ্টি লগত বুরখন দিছাও এ আর জুলি লগত ইহে কথা পাতছি ওই গেষ্টিক উল্টাই মোক ফাসাই না দিবি কই ঝলু কিন্তু কি করবি তুই কি করিম সব চুপ থাক চুপ থাক তোহা দুটায়ও কম নহয় ইখান ঘরের এটা এটা ডাকাল কাল না গাখির খুয়ে খুয়ে খাপ পুইছো তোহতক ময়ো এনে কিবা এটা ব্যবস্থা করি আছো দেশ সাই থাকবি অ গেষ্টিক কিবা ব্যবস্থা করে তোর মুরাটো করব যাবি না মই যাম হ্যাঁ যা তুই যা বা সু পাগলে হেই হেই বুঝিয়ে নহ এতিয়া মই অহর আসল উদ্দেশ্যটো হৈছে আমাৰ গাঁও বিহুখন পাতিছো গমেই পাইছ নহয় গতিকে হেই বিহুখনত থাকি মেলি সকলো ফালৰ পৰা সহায় সহযোগিতা কৰি দিব লাগিব ঐ টেনটন ছাৰ মইতো আছোঁগে না ও অঁ থাকিবতো লাগিবই গাঁৱৰ বিহুত যদি তহঁতি নাথাক কোন থাকিব মই চব গমে পাছোঁগে আৰু বোলে কিবা খেলাব পাৰছা মোকো কিন্তু খেলিব দিব লাগিব বা কেলে নেপাবি আৰু খেলিব পাবিতো বহু ধৰণৰ খেল আছে এই বেজিত সূতা ভৰোৱা খেলা এই কলগছত উঠি চুচৰি নমোৱা এই চকুত কাপোৰ বান্ধি কোবোৱা এইবোৰ বহুত খেল আছে মোক কিন্তু সব খেলা খেলবা দিব লাগব আর পুরস্কার দিব লাগব রাম কি যে কর নহয় সাই চিতি বহিব নোৱাৰ নেকি সুবিধা পাতি হব দে চিন্তা নকৰিবি বুঝছ নাই খেলাটো আমি প্ৰতিযোগিতা পাতিমেই প্ৰতিযোগিতাত যোনে জিকিব সিয়ে পুরস্কার পাব বুঝছ নাই মই এটা যাওঁ দে কৈ দিওঁ আৰু আপুনি থাকিব লাগিব আৰু লগতে নিজেও থাকিব লাগিব হব দিয়ক বুঝছ নাই আৰু জেং বিহু নাচিব লাগিব হব দিয়ক আহিছো দেই অঁ আহিছো গেষ্টি সাই চিন্তি থাকিবি বিহু আহি দেখোন পাৰে হৈ যাব এতিয়া
ভাল মনত পেলাই দিলে পাহৰি গৈছিলো মই। হে তে পুটি বছৰে আহা বস্তুটোকে তোৰ মনত নাথাকে না? কিমান যে ঠাণ্ডা থাকো কেনেকে গম পাবি? ৰ ৰ ৰ এক ঠাইৰ পৰা আহো মই দে। কোনো জানোৱেই ন হে সব কথাটো কিয় লাগে ন? তই জুলিক লগ কৰিব যাবি হয় না? ঠিক ৰৈ মনে মনে থাকচোন, ঘৰত গম পালি মোক গৰবৰ কৰি দিব। হেতেন ইমান ভয় কৰি থাকাতকে একেবাৰে বিয়েখন পাতিলো না কে তই ন? হেই তই কেনেকে জানবি? বহুত প্ৰব্লেম আছে তো। কিনো দিগদাৰ হৈছে তোৰ ন? এনেকে থাকাতকে ডাইৰেক্ট ঘৰত সোমাই নিদা কিয়? ছোটে ছোটে নদীৰ ঘাটত ঘাঁচৰ তলত এনেকে ঘূৰি ফুৰাতকে জাগাহে নষ্ট কৰা তোৰ দেউ। মনে মনে থাক, লাই পাই গৈছা মূৰৰ ওপৰত উঠি গৈছা। তই কিনো জানিবি প্ৰেমৰ কথা? গুৱাহাটীত ইমান ডাঙৰ ডাঙৰ পাৰ্ক গিলাখান বনাই থৈছে, ইমান ধুনীয়া ধুনীয়া বেঞ্চ গিলাখানত ল'ৰা ছোৱালী বহি পেলাই ফুচুৰ ফাচাৰ কথা পাতি থাকে, সেইগিলাখান মৰম চেনেহৰ কথা তই কি বুজি পাবি বুৰ্বক? তো থাক, গম পাবি ৰ যোনদিনা বিয়া হবি কিৰিৰ জালা কি ময়ো পাই থৈ দিছো জিলেবীৰ পে ইয় ফাচক পাতি বিহু বাপ্পা বিহু তই দৃষ্টি অ কোঠা নাই পাতা নাই খুব কি বিহুটো আহিলে? হেতেন সময়ৰ বিষ্টু সময়ত নাহে, তোকে ৰখি থাকো নেকি? ও এ মোৰ তাতে কিমান গধুৰ দায়িত্ব পৰিছে মইহে গম পাইছং। তই নাচবি নে গান গাবিয়ে পিছে? ঐ কিছে ফাল্টু কথা নকবি দে, মই জানো মোৰ মাথা গুৰুমুই আছে। টেনটন ছাৰে মোক ইমান ডাঙৰ দায়িত্ব দিছে, খেলা মোকে চলাবা দিছে, তথাপিতে মই গৰম হোৱা নাই ঠাণ্ডাই হৈ আছো। মোৰ মনৰ ভিতৰত কিটা বাই অহংকাৰৰ ভাৱ দেখা পাইছা হা? ইয়াতে আৰু অহংকাৰৰ ভাৱটো কেনেকে আহি? অহংকাৰ হৈছে তোৰ, অহংকাৰ হোৱা কাৰণেতো গুৰুম বিষাইছা। অহংকাৰ নকৰবি, তোৰ মাথাত যিখিনি মাল আছে চব নোহোৱা হৈ যাব। গুৰু বোলে কিবা কুইহাৰ কুচু আলিগিলে খুৱাব বোলে তই যোগাৰ নকৰা কিয়? ও মই কিয় যোগাৰ কৰিম? তই সেই কৰ, তোৰ বিহু লাগছে। ঘৰচোন একো কামেই নকৰা, চাহাবৰ নিচিনাকে তই বহি বহি খাবাই আছা হা? ঐ কৃষ্টিক ভাবি চিন্তি কথা কবি, কিন্তু মোৰ গাত বিহু লগা নাই ন, তোৰ গাতে বিহু লাগছে, তই কৰ দে। শুন দে, মোৰ গাতে যেনিবা বিহু লাগছি, তোৰ গাত লগা নাই, কালে কি বিহু বুলি কলি? গৰুৰ বিহু, পৰখি মানুহৰ বিহু, ছাগলী বিহু কেতিয়া হ'ব?